নমস্কাৰ মই বিনয় কাশ্যপ আজি আমি আলোচনা কৰিম যে বুধ দেৱতা চন্দ্ৰ ৰাশিৰ পৰা কোন কোন ভাৱত শুভ ফলদায়ী হয় কোন কোন ভাৱত অশুভ ফলদায়ী হয় বা কেনেকুৱা ধৰণৰ ৰিজাল্ট দিয়ে চাওক সদায় আমি ট্ৰেনজিট যেতিয়া চাম ডেইলি প্ৰেডিকশ্যনৰ কাৰণে চন্দ্ৰ ৰাশি চোৱা দৰকাৰ আৰু চন্দ্ৰ ৰাশিৰ পৰা আমি একুৰেটলি ক'ব পাৰিম যে জাতক বা জাতিকাৰ কোনটো সময়ত গোচৰত গ্ৰহৰ কোনটো ৰিজাল্ট দিব আৰু এটা টেক্সটত কথা আছে যে চন্দ্ৰ মনুষ্যজাত চন্দ্ৰ মনৰ কাৰক গ্ৰহ যদি মনটো প্ৰফুল্লিত হৈ থাকে যিমান দুখ সমস্যা আহিলেও মানুহে তাৰ পৰা আৰামছে ওলাই আহিব পাৰে আৰু যদি মনটো অশুদ্ধ হৈ থাকে তেনেহলে যিমান বস্তু থাকিলেও একো নথকাৰ নিচিনা হয় সেইকাৰণে সদায় পেপাৰে পত্ৰতে চাব বা টিভিতে হওক বা মেগাজিনতে হওক সদায় চন্দ্ৰ ৰাশিৰ বিষয়ে লিখা থাকে চাওক ৰাশি যিকোনো হ'ব পাৰে মেঘ বৃষ মিথুন কৰ্কট আপ টু মীন ৰাশিলৈকে যিটো ৰাশি হ'ব সেইটোকে আমি প্ৰথম ভাৱ বুলি ধৰি ল'ম মনত ৰাখিব যে যিটো ৰাশি হ'ব সেইটোৱে প্ৰথম ভাৱ হ'ব আৰু সেই ভাৱ অনুযায়ীহে গ্ৰহবিলাকে ট্ৰেনজিটৰ ৰিজাল্ট দিব ঠিক আছে তো আজি আমি মেঘ ৰাশিৰ এটা আমি ৰিফাৰেঞ্চ লৈ আছোঁ ৰাশি যিকোনো হ'ব পাৰে মেঘ বৃষ মিথুন যিটোৱে হ'ব সেইটোকে প্ৰথম ভাৱ কৰি ল'ব আমি মেঘ ৰাশিৰ যিহেতু ৰিফাৰেঞ্চ দি আছোঁ আমি মেঘ ৰাশিৰ পৰা যাম ফাৰ্ষ্ট চাওক ইয়াতে বুধ দেৱতাৰ পজিশ্যনবিলাকে ক'ত কেনেকুৱা ৰিজাল্ট দিব ফাৰ্ষ্ট হাউচত যদি বুধ দেৱতা জন্ম ৰাশিত ভ্ৰমণ কৰে তেনেহ'লে কি হ'ব গেইন ফ্ৰম ব্ৰাদাৰ্ছ ঠিক আছে নিজৰ ভায়েকৰ পৰা লাভ হয় এইটো এটা ভাল চাইন হয় ভায়েক ভনীয়েকৰ পৰা জাতক বা জাতিকাৰ লাভ হ'ব আৰু সেই বুধ দেৱতাই যেতিয়া ছেকেণ্ড হাউচত ভ্ৰমণ কৰিব জন্ম ৰাশিৰ পৰা তেনেহ'লে লছ কৰে লছ টকা পইচাৰো হানি হ'ব পাৰে ফেমিলিৰো হানি হ'ব পাৰে কাৰণ ছেকেণ্ড হাউচ বহুত বস্তু দৰ্শায় তো ছেকেণ্ড হাউচত বুধ দেৱতাই লছ আনে আৰু থাৰ্ড হাউচত কি আহে শত্ৰুৰ পৰা বিপদ আহে থাৰ্ড হাউচটো বৰ বিশেষ ভাল নহয় শত্ৰুৰ পৰা বিপদ আনে যেতিয়া চন্দ্ৰ ৰাশিৰ পৰা বুধ দেৱতা থাৰ্ড হাউচত ভ্ৰমণ কৰি থাকিব ফ'ৰ্থ হাউচত যেতিয়া ভ্ৰমণ কৰিব ই পজিটিভ হয় টকা পইচাৰ উত্থান আনে জাতক বা জাতিকাৰ সম্পত্তিৰ উত্থান আনিব টকা পইচাৰ উত্থান আনে আৰু ফিফ্থ হাউচত যদি ভ্ৰমণ কৰে বুধ দেৱতা ইয়াত নিগেটিভ ৰিজাল্ট আনে কি কৰে কষ্ট বঢ়াই দিব ডিফিকাল্টিজবিলাক আনি দিব জাতক বা জাতিকাৰ বুধ দেৱতা যেতিয়া জন্ম ৰাশিৰ পৰা ফিফ্থ হাউচত ভ্ৰমণ কৰি থাকিব আৰু ছিক্সথ হাউচত যেতিয়া বুধ দেৱতা ভ্ৰমণ কৰে এইটো পজিটিভ হৈ যায় ইয়াতে জাতক বা জাতিকাক ষ্টেবিলিটি আনে যিকোনো কাম কৰোঁতে একাগ্ৰতা আনিব ষ্টেবিলিটি আনিব বুধ দেৱতা যেতিয়া জন্ম ৰাশিৰ পৰা ছিক্সথ হাউচত ভ্ৰমণ কৰি থাকিব আৰু ছেভেন্থ হাউচত যেতিয়া ভ্ৰমণ কৰিব সেইটো নিগেটিভ বুলি ধৰা হয় কাৰণ ছেভেন্থ হাউচত জাতক বা জাতিকাক বেমাৰ আজাৰ দিয়ে বুধ দেৱতাই জন্ম ৰাশিৰ পৰা যেতিয়া ছেভেন্থ হাউচত ভ্ৰমণ কৰিব আৰু এইথ হাউচত যেতিয়া ভ্ৰমণ কৰিব গেইন দিয়ে গেইন অফ মানি টকা পইচাৰ উত্থান দিয়ে জাতক বা জাতিকাক মনত ৰাখিব আৰু নাইন্থ হাউচত যেতিয়া ভ্ৰমণ কৰিব মানুহে অনুশোচনা কৰে ঠিক আছে নাইন্থ হাউচত অনুশোচনা কৰে ৰিগ্ৰেট কৰে এইটো বৰ বিশেষ ভাল নহয় ঠিক আছে আৰু 10th হাউচত যেতিয়া ভ্ৰমণ কৰিব বুধ দেৱতা কমফৰ্ট আনিব কমফৰ্ট জোনত আহি যাব বুধ দেৱতা জন্ম ৰাশিৰ পৰা যেতিয়া 10th হাউচত ভ্ৰমণ কৰি থাকিব আৰু 11th হাউচত গেইন অফ মানি ধন সম্পত্তি বৃদ্ধি কৰাব ঠিক আছে মান প্ৰতিষ্ঠা ধন সম্পত্তি বৃদ্ধি কৰাব আৰু 12th হাউচত যেতিয়া বুধ দেৱতা ভ্ৰমণ কৰিব টকা পইচাৰ হানি কৰিব কাৰণ কিয় 12 নম্বৰ ঘৰটো এক্সপেণ্ডিচাৰৰ ঘৰ টকা পইচাৰ হানি কৰে এনেকৈ আমি বহুত ইজিলি বুধ দেৱতাৰ প্ৰেডিকশ্যনবিলাক কৰিব পাৰোঁ এইবিলাক কমন মানুহৰ কাৰণে নিজে জানা খুব দৰকাৰ প্ৰেডিকশ্যনটো ডেইলি কি হ'ব আজি মোৰ কি ৰিজাল্ট আহিব কালি কি ৰিজাল্ট আহিব সেই আটাইবোৰ বস্তু জনাৰ কাৰণে এই ট্ৰেনজিটটো চোৱা দৰকাৰ চন্দ্ৰ ৰাশিৰ পৰা বুধ দেৱতা ক'ত কি ৰিজাল্ট দিব সৰু সৰু ভিডিঅ' হয় ইনফৰ্মেটিভ ভিডিঅ' হয় আশা কৰি এই ভিডিঅ'বিলাকে আপোনালোকক জ্যোতিষ শাস্ত্ৰৰ বিষয়ে অলপ হ'লেও নলেজ দিব ইনফৰ্মেশ্যনবিলাক বুজি পাব এনেকুৱা ভিডিঅ' মই আগলৈও লৈ আনি থাকিম
আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।